মাহবুবুল হকৰ শিক্ষকত অৰ্হতা শুনিলে আপুনি হতবাক হৈ পৰিব মেট্ৰিকত সমগ্ৰ অসমতে দ্বিতীয় স্থান লাভ কৰিছিল হকে বি এছ চি সম্পন্ন কৰিছিল ষ্টাৰ মাৰ্কৰ সৈতে এম চি এ অৰ্থাৎ মাষ্টাৰ্ছ ইন কম্পিউটাৰ ছায়েন্সতো লাভ কৰিছিল দ্বিতীয় স্থান মাহবুবুল হকৰ সৰুৰে পৰা এক অশান্ত জীৱন আছিল বহুঘাত প্ৰতিঘাতৰ মাজত তেওঁ জীৱন সংগ্ৰাম চলাই লৈ গৈছিল শাক পাচলি বিক্ৰী কৰি লিখা পঢ়া কৰিবলগীয়া হৈছিল মাহবুবুল হকে ঊনৈছশ তেসত্তৰ চনৰ এক ডিচেম্বৰৰ পাথৰকাণ্ডিৰ পূৰ্বকুল নামৰ এখন দূৰৱৰ্তী গাঁৱৰ গ্ৰাম্য পৰিয়ালত জন্মগ্ৰহণ কৰি মাহবুবুল হকে প্ৰথমে মাক দেউতাক আৰু পিছত তেওঁৰ ভায়েকক হেৰুৱাইছিল অতি কম বয়সতে অধ্যয়ন বচাই ৰাখিবলৈ যাতে লিখা পঢ়া বন্ধ নহয় তাৰ বাবে তেওঁ ওচৰৰ সৰু ল'ৰা ছোৱালীবোৰৰ টিউচন আৰম্ভ কৰিছিল আৰু স্থানীয় বজাৰত ঘৰুৱা খেতি কৰা পাচলি পৰ্যন্ত বিক্ৰী কৰি নিজৰ পঢ়া শুনাৰ খৰচ উলিয়াইছিল এনে বহু কষ্ট কৰি তেওঁ অধ্যয়ন চলাই গৈছিল আৰু কৰিমগঞ্জৰ পৰা মেট্ৰিকত দ্বিতীয় স্থান পাইছিল কেৱল সেয়াই নহয় দেশৰ ভিতৰতেই পুৰণি কেন্দ্ৰীয় বিশ্ববিদ্যালয় এ এম ইউৰ পৰা এম চি এ অৰ্থাৎ মাষ্টাৰ্ছ ইন কম্পিউটাৰ ছাইন্সৰ পৰাও লাভ কৰিছিল দ্বিতীয় স্থান